মই এতিয়া অসমীয়া মিডিয়ামৰ কাৰণে গোটেই চিলেবাছটো কৈ দিছোঁ তোমালোকৰ সুবিধাৰ্থে আৰু এই অনুযায়ী তোমালোকে কিতাপবিলাক কিনিব পাৰিবা মই পিছত তোমালোকৰ কিতাপৰ নামবিলাকো কৈ দিম কি কিনিলে ভাল হয় অসমীয়া মিডিয়ামৰ কাৰণে প্ৰথমটো আছে প্ৰাৰম্ভিক অৰ্থনীতি বুলি ক'ব প্ৰথম বিষয়টো যাক আমাক ইংলিছত কৈছিলোঁ ইন্ট্ৰডাক্টৰী মাইক্ৰ ইকনমিক্স এটা প্ৰাৰম্ভিক অৰ্থনীতিৰ প্ৰথম বিষয়টো হ'ব আৰম্ভণি প্ৰথম টপিকটো হ'ব আৰম্ভণি আৰু দ্বিতীয় টপিকটোৰ নাম হ'ব উপভোক্তাৰ আচৰণ তত্ত্ব বা আচৰণ বুলিও কয় আৰু চাহিদা আৰু ৩ নম্বৰটো হ'ব উৎপাদকৰ আচৰণ আৰু যোগান ৪ নম্বৰ টপিকটো হ'ব বজাৰৰ প্ৰকাৰ আৰু দৰ নিৰ্ধাৰণ নাম্বাৰ 5 টপিকটো হ'ব তোমালোকৰ চাহিদা আৰু যোগানৰ আহিলাৰ সাধাৰণ প্ৰয়োগ বজাৰত কিদৰে চাহিদা আৰু যোগানে ক্ৰিয়া প্ৰতিক্ৰিয়া কৰে এই বিষয়বস্তুবিলাক আমি আলোচনা কৰিম এখন বজাৰত কি সংঘটিত হয় দাম বস্তুৰ দাম কেনেদৰে নিৰ্ধাৰণ হয় আৰু সেই নিৰ্ধাৰিত দামত কেনেদৰে চাহিদা আৰু যোগান নিয়ন্ত্ৰিত হয় সেইবিলাক বস্তু আমি আলোচনা কৰিম এইবিলাক আমি পৰ্যায়ক্ৰমে তোমালোকক গোটেই ডিটেইলছ আমি যিমানখিনি পাৰোঁ তোমালোকক দিবলৈ চেষ্টা কৰিম এটা চোৱা এইটো হ'ল তোমালোকৰ প্ৰথম পাঠটো প্ৰাৰম্ভিক অৰ্থনীতি যদিও মই অসমীয়াত কৈছোঁ এইটো অসমীয়া মিডিয়ামৰ কাৰণে ইংলিছ লাগিব আৰু ইংলিছ মিডিয়ামৰ কাৰণে অসমীয়া জানাটো ভাল তেতিয়া আমাৰ কিছুমান কনচেপ্ট ক্লিয়াৰ হ'ব চ' প্ৰথমটো হ'ব আৰম্ভণি ছেকেণ্ডটো হ'ব উপভোক্তাৰ আচৰণ তত্ত্ব বা আচৰণ বুলি কয় আৰু চাহিদা আৰু ৩ নম্বৰটো হ'ব উৎপাদকৰ আচৰণ আৰু যোগান আৰু ৪ নম্বৰটো হ'ব বজাৰৰ প্ৰকাৰ আৰু দৰ নিৰ্ধাৰণ ৫ নম্বৰটো হ'ব চাহিদা আৰু যোগানৰ আহিলাৰ সাধাৰণ প্ৰয়োগ এতিয়া তোমালোকক মই ছেকেণ্ড পাৰ্টটো নেক্সট পাৰ্টটোৰ বিষয়ে কৈ দিছোঁ এটা চোৱা ছেকেণ্ড পাৰ্টটোৰ নাম হ'ব অৰ্থনীতিৰ বাবে পৰিসংখ্যা ইয়াৰ প্ৰথম বিষয়টোৰ নাম হ'ব আৰম্ভণি তথ্যৰ দ্বিতীয় টপিকটোৰ নাম হ'ব তথ্যৰ সংগ্ৰহ সংগঠন আৰু উপস্থাপন আমি তথ্যবিলাক সংগ্ৰহ কৰিব লাগিব তাক সংগঠন কৰিব লাগিব অৰ্গেনাইজেশ্যন কৰিব লাগিব আৰু তাক আমি কি কৰিব লাগিব বিভিন্ন চিত্ৰৰ দ্বাৰা উপস্থাপন কৰিব লাগিব যেনে ধৰা দ্বন্দ্ব চিত্ৰ তোমালোকে পাইছা কৌণিক চিত্ৰ পাইছা এই চিত্ৰবিলাকৰ দ্বাৰা আমি সংগ্ৰহ কৰা তথ্যবিলাক প্ৰকাশ কৰিব লাগিব প্ৰথমতে সংগ্ৰহ কৰিব লাগিব এইবিলাক বস্তু আমি ডিটেইলছ আলোচনা কৰিম তোমালোকক এতিয়া ৩ নম্বৰ টপিকটো হ'ব পৰিসাংখ্যিক আহিলা আৰু ইয়াৰ ব্যাখ্যা এইবিলাক বিষয় আমি আলোচনা কৰিব লাগিব
যে আৰম্ভণি মানে আসলতে পৰিসংখ্যা বিজ্ঞান কি, হোৱাট ইজ ষ্টেটিষ্টিক্স, হোৱাট ইজ ইকনমিক্স, what are the functions of statistics in different concepts, we should have to discuss here. These are the important topic for your first year exam and also for your syllabus. Now I am going to introduce the main topic which will be discussed in this introduction. এই আৰম্ভণি নামৰ চেপ্টাৰটোত তোমালোকক আলোচনা কৰিবলগীয়া বিষয়বিলাক আমি দেখুৱাই দিম। আচলতে আমি প্ৰথমতে জানিব লাগিব ইকনমিক্স মানে কি, অৰ্থনীতি মানে কি। আমি জানিব লাগিব, we should have to know what is economics, why we need economics, economics পঢ়িলে কি বেনিফিট হয়। এটা সাবজেক্ট তুমি বিভিন্ন সাবজেক্ট বাছি লৈছা, এটা সাবজেক্ট তুমি এনে কোনোবাই ল'বা দিছে বা লৈছে সেনেকুৱা কৰি পঢ়িলে নহ'ব। তুমি প্ৰথমতে জানিব লাগিব যে সেই সাবজেক্টটোৰ পৰা তুমি ভৱিষ্যতে কি কৰিবা, কিবা ভৱিষ্যতে তোমাৰ কি প্ৰেক্টিকেল আছে বা ভৱিষ্যতত সেই সাবজেক্টটোৰ পৰা তোমাৰ সম্ভাৱনীয়তা বিকাশ কি হ'ব পাৰে। আমি সেই বস্তুবিলাকো আমাৰ ক্লাছৰ মাজে মাজে আলোচনা কৰি যাব লাগিব। ধৰা ইকনমিক্স পঢ়িলে কি হয় আৰু ইকনমিক্স নপঢ়িলে কোনখিনিত আমাৰ লছ আছে, আমি সেই বস্তুবিলাকো অনুকে চাব লাগিব। চোৱা, আজি ভাৰতবৰ্ষত ডাঙৰ ডাঙৰ উদ্যোগবিলাকৰ কথা আলোচনা কৰিব লাগিলে আমি ইকনমিক্স জানিব লাগিব। খেতি পথাৰৰ কথা আলোচনা কৰিব লাগিলে আমাৰ ইকনমিক্স লাগিব। বিভিন্ন চাকৰিৰ ক্ষেত্ৰত যাব লাগিলে ইকনমিক্স লাগিব। এইবিলাক বিষয় আমাৰ ইকনমিক্সৰ লগত জড়িত। এটা বেংকৰ সংঘটিত ঘটনাবিলাক কি হৈ আছে, বেংকৰ ভিতৰত কি হৈছে, আমি এনে প্ৰেক্টিকেলি দেখি আহিছোঁ, কিন্তু ভিতৰত কি হৈছোঁ আমি সেইটো কমকৈ জানো। আৰু তাত যি সংঘটিত হৈ আছে এই বেংকটোৰ ভিতৰত আমি এই ইকনমিক্স ইয়াত পঢ়িব লাগিব। এটা উদ্যোগৰ ভিতৰত কি হয় সেই গোটেই কথাবিলাক আমি ইয়াত পঢ়িব লাগিব। চ' সেইবিলাক আমি পৰ্যায়ক্ৰমে আলোচনা কৰিম। এতিয়া চোৱা, প্ৰথমতে আমি আমাৰ চেপ্টাৰটোৰ নাম হ'ল মাইক্ৰ' ইকনমিক্স। হোৱাট ইজ মাইক্ৰ' ইকনমিক্স? ইয়াৰ অসমীয়া নাম হ'ল ব্যষ্টিবাদী অৰ্থনীতি। ছেকেণ্ড ইয়াৰ টপিক এটা আছিল ব্যষ্টিবাদী অৰ্থনীতি আৰু সমষ্টিবাদী অৰ্থনীতি। তোমালোকৰ ইয়াত সমষ্টিবাদী নালাগে, ছেকেণ্ড ইয়াৰত লাগিব সমষ্টিবাদী অৰ্থনীতি। এতিয়া তোমালোকৰ জানিব লাগিব ব্যষ্টিবাদী অৰ্থনীতি কি। ইংলিছ মিডিয়াম, হোৱাট ইজ মাইক্ৰ' ইকনমিক্স? ব্যষ্টিবাদী অৰ্থনীতি। To understand this concept, to understand all topics related to microeconomics, firstly we should determine some economic agent, such as this is an industry, this is company or industry, যাক আমি অসমীয়াত উদ্যোগ বুলি কওঁ। এটা প্ৰডিউচাৰ থাকে ইকনমিক্সত, যিয়ে প্ৰডাকশ্যন কৰে, which produces commodity, that people known as producer। যে দ্ৰব্য উৎপাদন কৰে তাক আমি উৎপাদক বুলি কওঁ। এই উৎপাদক প্ৰডিউচাৰ এইটো এটা ইকনমিক এজেণ্ট। এই ইকনমিক এজেণ্টবিলাকৰ কথা, এই উদ্যোগবিলাকৰ কথা যেতিয়া আমি এটা এটা কৰি ব্যক্তিগতভাৱে অধ্যয়ন কৰিম, আমি ব্যক্তিগত পৰ্যায়ত যেতিয়া এটা এটা কৰি অধ্যয়ন কৰিম এই অৰ্থনৈতিক গোটবিলাকক, তেতিয়া সেই অৰ্থনীতিখনৰ নাম হয় ব্যষ্টিবাদী অৰ্থনীতি। মিনছ মাইক্ৰ' ইকনমি। এই মাইক্ৰ' ইকনমিক্স, অল ইকনমিক এজেণ্টছ discuss individually. The discussion of individual behavior of economic unit is known as microeconomics. For example, there are some economic variables, there are some microeconomic variables such as personal income. Personal income means one individual's income. And opposite this personal income, one is national income. Look these two variables. One is personal income and another is national income. Personal income is known as microeconomics variable, but national income is known as macroeconomic variables. Here, in national income, so all people incomes collected, all people's incomes discussed. But in microeconomics, only personal income discussed, such as one economic unit and
means one industry, one producer. If we discuss this economic agents one individually, then this is known as microeconomics. But if we discuss all economic agents aggregately, then this is known as macroeconomics. This macroeconomics is not for your syllabus. This macroeconomics is important for your second year syllabus. But we should know what is the difference between microeconomics and macroeconomics. Microeconomics means individual economics, individual discussion, and macroeconomics means aggregate economic discussion of all economic units. In your exam, the common question is that what is microeconomics? The discussion of individual behavior of all economic units is known as microeconomics. যেতিয়া অৰ্থনৈতিক গোটবিলাকক আমি ব্যক্তিগতভাৱে যেতিয়া অধ্যয়ন কৰোঁ, তেতিয়া তাক কি বুলি কোৱা হ'ব? ব্যক্তিগত অৰ্থনীতি বুলি কোৱা হ'ব। আৰু যেতিয়া সেই বিষয়বিলাকক, সেই অৰ্থনৈতিক গোটবিলাকক যেতিয়া আমি একেলগে সামগ্ৰিকভাৱে যেতিয়া আলোচনা কৰিম, তেতিয়া তাক কি বুলি ক'ব? সমষ্টিবাদী অৰ্থনীতি বুলি ক'ব। এতিয়া তোমালোক যদি সোধে যে ব্যক্তিগত অৰ্থনীতিৰ এটা চলাকৰ নাম লিখা, তেতিয়া কি বুজিব জানানা? ব্যক্তিগত আয়, ব্যক্তিগত উৎপাদন, এজন ব্যক্তিয়ে যি উৎপাদন কৰে সেইটো আমি কথা আলোচনা কৰিম ব্যক্তিবাদী অৰ্থনীতি। আজি মই তোমালোকক প্ৰথম ইন্ট্ৰডাকশ্যন ইউনিটত কি কি আছে মই তাক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। এতিয়া চাবা, আৰু তোমালোকক মই এই অনলাইন ক্লাছৰ জৰিয়তে ইকনমিক্সৰ লগত ৰিলেটেড যিবিলাক টপিক আমাক সিলেবাছ অনুযায়ী লাগে, সেই টপিকবিলাক আমি আলোচনা কৰি যাম। আৰু ইয়াৰ লগত যিখিনি নোট থাকে সেইখিনি পৰ্যায়ক্ৰমে আমি পিছলৈ দিবলৈ চেষ্টা কৰিম বিভিন্ন উপায়েৰে। কিন্তু এতিয়া নোটখিনি দিয়া নহয়, এতিয়া তোমালোকে কনচেপ্টবিলাক বুজি লোৱা। যদি কিবা প্ৰব্লেম থাকে আমাক পাৰ্চনেলি কল কৰিবা, গ্ৰুপতে কুৱেশ্যন সুধিবা। আৰু কিতাপত অলপ আমাৰ পৰা যেতিয়া এই বিষয়বিলাকৰ আভাস পাবা, তেতিয়া তোমালোকে ঘৰত কিতাপ চাবা, কিতাপত তোমালোকে আমি কোৱাৰ দৰে, আমি যেনেকৈ কওঁ তুমি তেনেকৈ তাক পাবা। এইবিলাক বস্তু পঢ়ি চাবা। যদি বুজি নোপোৱা তেতিয়াহ'লে আমাক কি কৰিবা? ৰিমাৰ্ক কৰিবা, আমাক সুধিবা তোমালোকে গ্ৰুপত। এতিয়া চোৱা, গুডছ, there are some concepts relating to introduction unit. Goods, service. All people knows what are goods, but maximum people does not know what is the definition of goods. Goods means those things which satisfy our needs and we can touch are known as goods. Those things which provide satisfaction, which fulfills our need, and we can touch that things is known as goods. And service means those things which fulfill our needs and we cannot touch. These services are invisible. Distinguish between goods and services. Common question. Distinguish between goods and services. Goods means those things which provide satisfaction to us, which fulfill our needs, and we can touch. This board we can touch, therefore this is goods. This shop we can touch, this is goods. But service means those things which provide satisfaction to us but we cannot touch. My servicing, I am teaching here, this is known as servicing because my teaching cannot be touched by anyone student. But these services, this teaching fulfill your needs relating to your economic knowledge. So in your exam, the common question is distinguish between goods and services. The common question is define goods. The common question is define service. দ্ৰব্য কি আৰু সেৱা কি? Example, in your exam, which question may come, give 2 examples of goods and services. Example of goods are pen, mobile, house, cloth, etc. Define and answer. All things, look here, goods. The example of service, the services of teacher, the services of doctors, the services of lawyers, etc. Different examples of services. এই বিষয়টো, এই ইউনিটটো দ্ৰব্য আৰু সেৱা বুলি দুটা বস্তু আছে। এটা দ্ৰব্য আৰু এটা সেৱা। খুব ইণ্টাৰেষ্টিং কথা। দ্ৰব্য বুলি ক'লে আমি ইকনমিক্সত দ্ৰব্য বুলি কওঁ, কিন্তু ব্যৱহাৰিক জীৱনত আমি সেইটো কি বুলি কওঁ জানানে?
ব্যৱহাৰিক জীৱনত আমি এইটো বস্তু বুলি কওঁ এনে চবেই বস্তু বুলি কৈ থাকে চবেই দ্ৰব্য বুলি কৈ থাকে মই যদি ঘৰত যে সুধো বা কাৰোবাক যদি লগত বাটত লগ পাই পেলাই যদি সুধো যে মোক অলপ দ্ৰব্য লাগিছিল মোক অলপ বস্তু লাগিছিল সুধিব কি বস্তু লাগে মই যদি কওঁ যে লাগে কিবা আৰু তেতিয়া ক'ব এইবিলাক বস্তু আছে লৈ লোৱা যি লাগে তাৰপিছত যদি মই সুধো আচলতে দ্ৰব্য বা বস্তুৰ সংখ্যা কিনো কাক বলিলো তেতিয়া কোনোবাই মোক ক'ব কলেজত কাম কৰা বা কলেজত আপুনি কাম কৰে বস্তুও জানে কি বস্তু কিন্তু আজিকালি আপুনি বস্তুৰ ডেফিনেশ্যন নাজানে বা মই খাব কওঁ আপুনি বস্তুৰ ডেফিনেশ্যন নাজানে চা বস্তু কৰি থাকে দ্ৰব্য কৰি থাকে কিন্তু আপুনি লক্ষ্য কৰিব বা তোমালোকে লক্ষ্য কৰিবা মেক্সিমামে যদি তুমি সংখ্যাটো সোধা ক'ব নোৱাৰিব আচলতে দ্ৰব্য মানে কি ডাইৰেক্টলি যদি তুমি সংখ্যাটো সোধা তোমাক অলপ বেলেগ ধৰণে হয়তো ক'ব পাৰে দ্ৰব্যৰ সংখ্যা নাজানা তুমি ক'বা নাজানো পাৰে যদি আপুনি কৈ দিয়কচোন দ্ৰব্যৰ সংখ্যা কি জানানে যিয়ে আমাৰ অভাৱ একদম চিম্পল সংখ্যাটো যিয়ে আমাৰ অভাৱ পূৰণ কৰে আৰু যাক আমি হাতেৰে চুব পাৰোঁ তাকে বস্তু বুলি কয় তাকে দ্ৰব্য বুলি কয় উদাহৰণ তুমি যি চুব পাৰা হাতেৰে সেই বস্তু এটা আৰু এটা বস্তু আছে সেৱা বুলি কয় মই সামাজিক সেৱা কৰোঁ এম ছ'চিয়েল ৱৰ্কাৰ ছ'চিয়েল ছাৰ্ভিচ মেম কিন্তু কাৰোবাক যদি সংজ্ঞা সোধা কাৰোবাক যদি ডেফিনেশ্যন সোধা তেতিয়া ছাৰ্ভিচ বা সেৱাৰ সংজ্ঞা ডাইৰেক্টলি ক'ব নোৱাৰে কেৱল ক'ব মই কৰিয়ে থাকোঁ সেৱা এইবিলাক বস্তু তোমাক হেল্প কৰিলোঁ সেইটো এটা সেৱা নহয় ইয়াৰ এটা ডেফিনেশ্যন আছে প্ৰত্যেকটা বস্তুৰে এটা পাৰ্টিকুলাৰ ডেফিনেশ্যন আছে ইয়াৰ ডেফিনেশ্যনটো কি তেতিয়া ক'ব লাগিব যে সেৱা মানে হ'ল সেইবিলাক বস্তু বা সেইবিলাক বিষয় যিয়ে আমাৰ অভাৱ পূৰণ কৰে কিন্তু আমি হাতেৰে কোনোদিনে চুব নোৱাৰোঁ আৰু এবাৰ কৈছোঁ যিয়ে আমাৰ অভাৱ পূৰণ কৰে আৰু যাক আমি হাতেৰে স্পৰ্শ কৰিব নোৱাৰোঁ আমি চুব নোৱাৰোঁ সেইবিলাকক সদায় কি বুলি কয় ইকনমিক্সত সেৱা বুলি কয় আৰু পৰীক্ষাত সুধিব যে সেৱা কাক বোলে সেৱাৰ দুটা উদাহৰণ দিয়া সেৱাৰ উদাহৰণ হ'ব শিক্ষকৰ সেৱা মই এতিয়া তোমালোকক সেৱা আগবঢ়াই আছোঁ কথাবিলাক প্ৰেক্টিকেল মই তোমালোকক সেৱা আগবঢ়াই আছোঁ ইয়াত কোনো বস্তু দিয়া নাই ইয়াত কোনো দ্ৰব্য দিয়া নাই মোৰ কথাবিলাকে তোমালোকক কোনোবা দুখ পোৱা নাই যে ইয়াত খুন্দাইছে এনেকুৱা দুখ পোৱা নাই তুমি ইকনমিক্স যি নাজানা তাৰে অলপ জ্ঞানটো মানে ইকনমিক্সখিনি নজনাটো জনা কৰাৰ কাৰণে মই এটা সেৱা আগবঢ়াইছোঁ আৰু সেইকাৰণে এই বস্তুটো মানে এই ইয়াৰ উদাহৰণ হ'ব শিক্ষকৰ সেৱা ডক্তৰৰ সেৱা উকিলৰ সেৱা তোমাৰ এইবিলাক সুধিব ইমান ইজি কুৱেশ্যন সোধে যে দ্ৰব্যৰ দুটা উদাহৰণ দিয়া তুমি দ্ৰব্যৰ উদাহৰণ ভাবি চাচোন তোমাৰ লগতে আছে কলম আছে বহি আছে বেগ আছে এইবিলাক কিমান উদাহৰণ আছে সেৱাৰ উদাহৰণ আছে এইবিলাক সৰু সৰু টপিক দেখাত সৰু কিন্তু নম্বৰৰ কাৰণে কিন্তু বহুত ডাঙৰ বস্তু কাৰণ দেখাত সৰু দেখাত সদায় জানি থকা বস্তুৱে আৰু মই এজন ইকনমিক্সৰ টিচাৰ হিচাপে নিজে প্ৰেক্টিকেলি পাইছোঁ আমি কিছুমান ইকনমিক্সৰ ছাবজেক্টটোত আমি এনেকুৱা কিছুমান বস্তু এনেকুৱা বিষয় কিছুমান পঢ়োঁ যিবিলাক আমি ইকনমিক্স বুলি ভাবি থাকোঁ কিন্তু প্ৰেক্টিকেল লাইফত লাগে এইবিলাক বস্তু দ্ৰব্য সেৱা সংজ্ঞা এনেও জানিব লাগিব এনেও লাগে আমাক প্ৰেক্টিকেলি চ' আমাৰ ইকনমিক্সখন মই নিজে ৰিয়েলাইজ কৰোঁ ইকনমিক্স এটা ছাবজেক্ট নহয় ই এটা জীৱন ই এটা লাইফ আমাৰ প্ৰতিটো লাইফৰ প্ৰতিটো স্তৰত আমি যেনেকৈ চলি থাকোঁ যি সংঘটিত হয় সেয়ে ইকনমিক্স ইয়াৰ পিছত মই ইকনমিক্সৰ ডেফিনেশ্যন আছে তোমালোকৰ ষ্টেটিষ্টিক্সৰ পাৰ্টটো এই ইকনমিক্সৰ ডেফিনেশ্যনটো আহে মই তাতো ক'ম তোমালোকক আৰু ইয়াৰ মাজতো কৈ দিম তোমালোকক প্ৰেক্টিকেল কিন্তু চব বস্তু পঢ়াৰ পিছত ইকনমিক্স ডেফিনেশ্যনটো মই তোমালোকক ক্লিয়াৰ কৰি দিম কাৰণ কিয় চব বস্তুৰ সংমিশ্ৰণেই হ'ব ইকনমিক্স এদিন এটা চোৱা আৰু কি আছে বিষয় এটা বিষয় আছে সম্পদ বুলি ক'ব এটা টপিক আছে যাক আমি সম্পদ বুলি কওঁ সম্পদ আৰু ইংলিছত ইয়াক ৰিচোৰ্চ বুলি কয় ৰিচোৰ্চ এটা বস্তু চাব মই এটা এক্সাম্পল দিছোঁ এটা চাইডে এটা পাগল আছে আৰু এজন শিক্ষক আছে দুজনৰ ভিতৰত তুমি কাক সম্পদ বুলি ক'বা অভিয়াছলি শিক্ষকজনক ক'বা কিয় জানানে সেই শিক্ষকজনে আন ছাত্ৰ ছাত্ৰীক পঢ়ুৱাই সেই ছাত্ৰ ছাত্ৰীসকলক এজন উপযুক্ত মানুহ হিচাপে গঢ়ে তাৰ মানে কি বুজিলা যে যিবিলাক যাক আমি অন্য দ্ৰব্য বা সেৱা উৎপাদনত ব্যৱহাৰ কৰিব পাৰোঁ তাকে সম্পদ বোলে কিন্তু পাগলটোক তুমি ক'ত ব্যৱহাৰ কৰিবা Resource means those things which fulfills our needs, which can use to produce some other goods and services. Resources are those things which can use to produce some other goods and services, and that things are known as resources. For example, machine. যন্ত্ৰপাতি বিলাকক কি বুলি কয়
সম্পদ বুলি কয় যন্ত্ৰপাতি মানে কি জানানে এই ট্ৰেক্টৰ গাড়ী মেচিন বিলাক এইবিলাকক ডাঙৰ উদ্যোগবিলাকত যি যন্ত্ৰপাতি থাকে সেইবিলাকক আমি যন্ত্ৰপাতি বুলি কওঁ আৰু সেইবিলাক এটা সম্পদ আমাৰ কাৰণে এটা সৎ চৰিত্ৰৱান এটা সম্পদ হয় কাৰণ তোমাৰ চৰিত্ৰ সৎ হ'লে তুমি আনক ভাল কথা শিকিব পাৰিবা আৰু তোমাৰ ভাল কথাৰ দ্বাৰা কোনোবা ভাল মানুহ হ'ব পাৰিব ভাল মানুহ সৃষ্টি কৰিব পৰাটো এটা সম্পদৰ গুণ গতিকে সম্পদৰ গুণ আছে there are some characteristics of resources there are some features of resources firstly we should know the definition of resources. Definition of resources means resources are those things which can use to produce some other goods and services. It means it reveals one characteristic of resources. It must possess the quality of to produce some other goods and services. তাৰ অন্য দ্ৰব্য আৰু সেৱা উৎপাদন কৰিব পৰা ক্ষমতা থাকিলে তাক আমি কি বুলি ক'ব পাৰো সম্পদ বুলি ক'ব পাৰো তুমিও এদিন সম্পদ হ'ব পাৰিবা তুমিও এদিন সম্পদ হ'বা তোমালোকৰ এদিন সম্পদ হ'বা যিদিনা তোমালোকে অন্য দ্ৰব্য আৰু সেৱা উৎপাদন কৰাত ব্যৱহাৰ হ'বা তোমালোকে যিদিনা আন কাৰোবাক সেৱাৰ দ্বাৰা উৎকৃষ্ট সাধন কৰিবলৈ যেতিয়া তুমি মানে পৰিচালিত হ'বা তেতিয়া সিদিনাও তুমি কিন্তু সম্পদ হৈ পৰিবা সেইকাৰণে মানুহে কয় যে আজিৰ ছাত্ৰ ছাত্ৰী ভৱিষ্যতৰ সম্পদ আমাৰ কাৰণে so these are resources there are some characteristics of resources limited economics are main problem every country main problem resources are limited and our needs are always unlimited for these two problems all economic problems happen in our economics now but if question comes what like two characteristics of resources are limited and resources are alternative uses it means all resources can be used alternatively we can use machine and we can use labor intensive technology so our resources are always alternative uses there are some important topic also three central problems of an economy every economy faces three main problems and these three problems is known as central problems প্ৰত্যেকখন অৰ্থনীতিৰ তিনিটা প্ৰধান কেন্দ্ৰ সমস্যাৰ সৈতে জড়িত আছে আৰু সেই প্ৰধান সমস্যা তিনিটাৰ কাৰণে ইকনমিক্সখনে অহৰ্নিশে দিনে ৰাতি কাম কৰি আছে সেই তিনিটা সমস্যা সমাধানৰ কাৰণে প্ৰত্যেকখন দেশে যুঁজি আছে আৰু সেই সমস্যা তিনিটা সমাধান কৰা ইমান সহজ কথা নহয় তথাপিতো পৰ্যায়ক্ৰমে বা যিমান চেষ্টা কৰে সেই কাউন্ট্ৰিখনে মানে সেই সমস্যা তিনিটা সমাধান কৰি পেলাই অৰ্থনীতিখনক মানে ডেভেলপ স্তৰলৈ লৈ যায় উন্নত স্তৰলৈ লৈ যাব চেষ্টা কৰে নাম্বাৰ 1 টো হ'ব কি উৎপাদন কৰা হ'ব in English medium what to produce in Assamese medium কেনেকৈ উৎপাদন কৰা হ'ব and number in English medium how to produce and number 3 problems for home কাৰ বাবে উৎপাদন কৰা হ'ব for home to produce these are three central problems কি উৎপাদন কৰা হ'ব what to produce কেনেকৈ উৎপাদন কৰা হ'ব how to produce কাৰ বাবে উৎপাদন কৰা হ'ব for home to produce তোমালোকে আসলতে মই যি শিকাই আছো এই শিকাই থকাখিনিৰ ভিতৰত এটা কোৱেশ্চন সোমাই আছে এটা টপিক সোমাই আছে টপিকটো হ'ল যে মাইক্ৰ ইকনমিক্সৰ ডিসকাশনৰ সাবজেক্ট মেটাৰ কি
মাইক্ৰ' ইকনমিক্সৰ ডিছকাশ্যনৰ ছাবজেক্ট মেটাৰ আমি কেতিয়া গম পাম যেতিয়া আমি মাইক্ৰ' ইকনমিক্সখন ডিছকাশ্যন কৰিম বহুত আগতে ময়ো ভাবিছিলোঁ এনেকৈ যে ইহঁতক মই ছিষ্টেমেটিকেলি এনেকৈ পঢ়াওঁ নেকি যে ডেফিনেশ্যনটো পঢ়ালোঁ মাইক্ৰ' ইকনমিক্সৰ ভেৰিয়েবলৰ এক্সাম্পল দিলোঁ তাৰপিছত ছাবজেক্ট মেটাৰবিলাক দেখুৱাই দিলোঁ নহয় আমি প্ৰেক্টিকেল কৰিম তাৰপিছত জানিম আচলতে এটা মাইক্ৰ' ইকনমিক্সখন আমি ডিছকাশ্যন কৰি আছোঁ ডিছকাশ্যন কৰাৰ পিছত তোমাক মই সুধিম যে এতিয়া কোৱা যে মাইক্ৰ' ইকনমিক্সত আমি কি ডিছকাশ্যন কৰোঁ তোমালোকে ক'বা যে ছাৰ ইয়াত ইকনমিক এজেণ্টবিলাকৰ আমি ইণ্ডিভিজুৱেল ডিছকাশ্যন কৰোঁ আমি এজন প্ৰডিউচাৰে কেনেকৈ কমডিটিবিলাক প্ৰডাকশ্যন কৰি তাৰ প্ৰাইচটো ডিটাৰমিনেশ্যন কৰে আমি তাক ডিটাৰমিন কৰোঁ ইকনমিকৰ ৰিচোৰ্চেছবিলাক লিমিটেড ছাৰ সেই লিমিটেড ৰিচোৰ্চেছবিলাক ইউটিলাইজ কৰি পেলাই কেনেদৰে আমাৰ আনলিমিটেড ৱান্টছবিলাক ফুলফিল কৰোঁ আমি তাক ডিছকাশ্যন কৰোঁ আৰু সেইটোৱে হয় ইকনমিক্সৰ মাইক্ৰ' ইকনমিক্সৰ ছাবজেক্ট মেটাৰ যিটো মই তোমালোকক প্ৰথমতে ক'ব লাগে কিন্তু মই তোমালোকক তেতিয়া ক'ম যেতিয়া আমি পঢ়িম আগে পঢ়ি ল'ম তাৰপিছত জানিম আমি ছাবজেক্ট মেটাৰ কিজানি তোমালোকে নিজে ক'ব পাৰিবা আজি চ' every economy faces three main problems. One is what to produce. কি উৎপাদন কৰা হ'ব এই তিনিটা central problems so behind these three central problems to address these three central problems one important reason and that reason is our resources are limited but our wants are unlimited so our resources are limited but to fulfill these unlimited resources we face these three economic problems what to produce কি উৎপাদন কৰা হ'ব সবে জানে সম্পদ সীমিত আৰু অৰ্থনৈতিক সম্পদ বুলি কৈ আছো যদিও প্ৰেক্টিকেল লাইফত এইটো কি বুলি কয় জানে এইটো টকা পইচাৰ লগত টকা পইচা বুলি কয় আমাৰ জীৱনৰ অভাৱবিলাক সদায় টকা পইচাৰ লগত জড়িত আমি যিমানে অভাৱৰ সন্মুখীন হ'ম আৰু সেই অভাৱবিলাক পূৰণ কৰাৰ কাৰণে আমাৰ এটাই মাধ্যম থাকে সেইটো হ'ব টকা গতিকে আমি প্ৰেক্টিকেল লাইফত টকা বুলি কওঁ আৰু ইকনমিক্সৰ যদি ডিছকাশ্যন কৰোঁ তাক আমি সম্পদ বুলি কওঁ গতিকে যেহেতু আমাৰ সম্পদবিলাক সীমিত আৰু অভাৱবিলাক অসীম গতিকে আমি কি প্ৰডাকশ্যন কৰিম খাদ্যদ্ৰব্য আছে খাদ্য লাগিব মানে বস্ত্ৰ লাগিব থকা ঘৰৰ কাৰণে সামগ্ৰী লাগিব আমি কোনটো দ্ৰব্য উৎপাদন কৰিম কি দ্ৰব্য উৎপাদন কৰিম কাৰণ বহুত দ্ৰব্য লাগে কিন্তু আমাৰ সেই দ্ৰব্যবিলাক প্ৰয়োজনখিনি পূৰণ কৰাৰ কাৰণে যিখিনি সম্পদ থাকে সেই সম্পদখিনি আমাৰ সদায় কি হয় সীমিত হয় এটা চোৱা কেতিয়াবা এনেকুৱা হয় আজিকালি তোমালোকে দেখিবা এলপি স্কুলবিলাকত আগতে কাঠৰ দৰ্জা দিছিল কাঠৰ চিলিং মানে চব কাঠৰে দিছিল আজিকালি লোহাত দিয়ে কাৰণ কি জানা লাহে লাহে গছ গছনি নোহোৱা হৈছে লাহে লাহে কাঠ নোহোৱা হৈ গৈছে অল্টাৰনেটিভ কৰি দিছে এতিয়া কি দিছে অল্টাৰনেটিভ কৰিছে আৰু এভেইলেবল নোহোৱা হৈ গৈছে বস্তুটো নেক্সট কেনেকৈ উৎপাদন কৰা হ'ব হাউ টু প্ৰডিউচ এইটো যদিও চিম্পল কৈ থৈ দিছোঁ তাত কিন্তু এটা ডাঙৰ মানে মিনিং আছে To produce a commodity, we can use two technology. One is capital intensive, and another is labor intensive. এটা দ্ৰব্য উৎপাদন কৰাৰ কাৰণে আমি দুটা পদ্ধতি ব্যৱহাৰ কৰিব পাৰোঁ এটা পদ্ধতি হ'ল মূলধনজনিত পদ্ধতি আৰু এটা হ'ল শ্ৰমিকজনিত পদ্ধতি তোমালোকে দ্ৰব্যটো উৎপাদন কৰাৰ কাৰণে মূলধনজাত দ্ৰব্যটো উৎপাদন কৰিবা নে শ্ৰমিকজনিত পদ্ধতিটো প্ৰয়োগ কৰিবা মই যদি তোমালোকক কওঁ যে এটা এক্সাম্পল দিম চাবা ইংলিছ মিডিয়ামৰ ষ্টুডেণ্টখিনিও বুজি পাবা আগতে অফিচবিলাকত ধৰি লোৱা 10জন মানুহ আছিল there are 10 people in an office to work daily regular official works কিন্তু আজি কি হৈছে জানা সেই 10জন লেবাৰৰ এগেইনষ্টত মানে 10জন লেবাৰৰ কাম এটা কম্পিউটাৰে কৰি দিব পৰা হৈছে কম্পিউটাৰ যাক আমি কেপিটেল ইন্টেনসিভ বুলি কওঁ টেকনলজি এটা কথাটো হ'ল তুমি কোৱা যে 10জনে কৰিব পৰা কাম এটা কম্পিউটাৰে কৰি দিব তাৰমানে আজিকালি কামবিলাক কম্পিউটাৰে কৰি দিয়ে যাৰ কাৰণে কামটো বহুত স্পীডত হয় এটা কথা কোৱা অফিচবিলাকতে হওক বা খেতিপথাৰতে হওক খেতিপথাৰত টেকনলজি কেপিটেল ইন্টেনসিভ হ'লে ট্ৰেক্টৰ হ'ব বেসিক্যালি কেপিটেল ব্যৱহাৰ কৰিলে ভাল নে লেবাৰ ব্যৱহাৰ কৰিলে ভাল কেপিটেল ব্যৱহাৰ কৰিলে কিন্তু তৎক্ষণাৎ কামবিলাক হয় তোমালোকে এনসাৰ দিবা স্যাৰ কেপিটেল ইন্টেনসিভ টেকনলজি ইউজ কৰিলে ভাল হয়
Sir, capital intensive is very important method and very useful for producing commodity to maintaining official works. But there is one problem, and that problem is that if we use more capital intensive technology, then there arises the problem of unemployment. 10 people simultaneously do the work, but against the same people, one computer provides these services. As a result of this thinking, 9 people get unemployed. নিবনুৱা সমস্যাৰ সৃষ্টি হ'ল 10 জনে কৰিব পৰা কাম যেতিয়া এখন কম্পিউটাৰে কৰিলে 9 জন মানুহে এতিয়া কি হ'ব নিবনুৱা সমস্যাত পৰিব আৰু ভাৰতবৰ্ষত সেইটো হৈছে আৰু এটা যদি কওঁ যে এটা কোৱাচোন কোনটো টেকনলজি ইউজ কৰিম তোমালোকে ক'বা আছে লেবাৰ ইন্টেনসিভ টেকনলজি ইউজ কৰিলে ভাল হয় তাতো নিগেটিভ আছে কাৰণ কিয় জানানে বেছি কৰি শ্ৰমিক ব্যৱহাৰ কৰিলে কামবিলাক লেহেমীয়া হয় তেওঁলোকৰ মানে আলোচনা তেওঁলোকৰ কামৰ স্পীডৰ হেৰিটো কমি যায় আৰু সেই কাৰণে কি জানা এটা ক'ব নোৱাৰি লেবাৰ ইন্টেনসিভ টেকনলজি ইউজ কৰিলে ভাল হ'ব নে কেপিটেল ইন্টেনসিভ টেকনলজি ইউজ কৰিলে ভাল হ'ব এটো ক'ব নোৱাৰি বিকজ অফ দিস ৰিজন দেয়াৰ ইজ ওয়ান সেন্ট্রাল প্ৰবলেমস which is known as how to produce কেনেকৈ উৎপাদন কৰা হ'ব and number 3 কাৰ বাবে উৎপাদন কৰা হ'ব or whom to produce কাৰ কাৰণে উৎপাদন কৰা হ'ব same problems our resources are limited but our wants are unlimited therefore to fulfill our unlimited wants we face the problem of for whom to produce কাৰ কাৰণে কি দ্ৰব্য উৎপাদন কৰিব গতিকে এইটো এটা হৈছে আন এটা সেন্ট্রাল প্ৰবলেমস এনেকা বহুত টপিক আছে তোমালোকে এই টপিক বিলাক মই দেখুৱাই থৈ যাম এটা চাবা আৰু এটা টপিক আছে মার্কেট ইকোনমি এটা টপিক আছে মার্কেট ইকোনমি যাক আমি অসমীয়াত কি বুলি কওঁ বজাৰ যাক অসমীয়াত কি বুলি কওঁ বজাৰ অসমীয়াত বজাৰ অৰ্থনীতি বুলি কওঁ মার্কেট ইকোনমি What is the definition of market economy and what is the definition of against this market economy there is also one thing centrally planned economy these are the two important topics relating to market economy and centrally planned economy জানানি অসমীয়াত বজাৰ অৰ্থনীতি বুলি কওঁ আৰু এটা কম আমি কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতি another important topic related to first unit market economy centrally planned economy বজাৰ অৰ্থনীতি আৰু কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতি main question is that what is market economy and what is centrally planned economy and another question is that distinguish between market economy and centrally planned economy what is the objectives of market economy and what is the objectives of centrally planned economy What is market economy? If all economic decisions are controlled, managed and directed by individually private sector, then this is known as market economy. Against this, if all economic decisions relating to production, consumption, exchange, distribution, etc., are controlled by the government sector or public sector, then this is known as centrally planned economy. বজাৰ অৰ্থনীতি কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতি বজাৰ অৰ্থনীতি মানে কি আৰু কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতি আমি যদি একদম মানে সিম্পল ওয়ার্ডত চাও বজাৰ অৰ্থনীতি মানে হ'ল ব্যক্তিগত অৰ্থনীতি বুলি ক'ব পাৰি
আৰু কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতি মানে য'ত চৰকাৰে সকলো সিদ্ধান্ত গ্ৰহণ কৰে আৰু য'ত চৰকাৰে সকলো সিদ্ধান্ত গ্ৰহণ কৰে অল ইকনমিক ডিচিশনছ আৰ কন্ট্ৰোল বাই দ্য গভৰ্নমেণ্ট সেক্টৰ দেন দিছ ইজ পাব্লিক সেক্টৰ দেন দিছ ইজ নন এজ গভৰ্নমেণ্ট এক্টিভিটি এণ্ড গভৰ্নমেণ্ট এক্টিভিটি মিনছ central European economy. But in market economy, if all economic decisions are controlled, managed by the private sector, managed by the individually, then this is known as private or market economy. Now, the main objective of market economy is market economics is to earn price. Is the main objective of market economic is to earn higher profit by determining higher prices. But the main objectives of centrally planned economy is to maximize social welfare because government always try to increase the social welfare of the poor people. But in private sector, all main motives are relating to only profit motive. To earn this profit, earn higher profit, market economy always gives much importance to competition, to produce higher quality of production. And in centrally planned economy, the production competition is very low. And so, therefore, already we know that বজাৰ অৰ্থনীতি কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতি, মাৰ্কেট ইকনমি চেন্ট্ৰেলি প্ল্যান ইকনমি। বজাৰ অৰ্থনীতি হ'ল সেইখন অৰ্থনীতি য'ত অৰ্থনীতিৰ সকলো সিদ্ধান্ত যেনে উৎপাদন বিতৰণ উপভোগ এই সকলোবোৰ সিদ্ধান্ত যেতিয়া ব্যক্তিগত খণ্ডই বা ব্যক্তিয়ে গ্ৰহণ কৰে তাকে বজাৰ অৰ্থনীতি বুলি কয় আৰু যেতিয়া সকলো সিদ্ধান্ত যেতিয়া চৰকাৰী খণ্ডই বা ৰাজহুৱা খণ্ডই গ্ৰহণ কৰে তেতিয়া তাক কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতি বুলি কোৱা হয়। এতিয়া তোমালোকে এটা কথা ভাবা যে বজাৰ অৰ্থনীতিত সকলোবোৰ সিদ্ধান্ত গ্ৰহণ কৰে ব্যক্তিয়ে, কিহৰ কাৰণে ব্যক্তিয়ে সকলোবোৰ সিদ্ধান্ত গ্ৰহণ কৰে ব্যক্তিগত খণ্ডৰ দ্বাৰা পৰিচালিত হয় আৰু সেইকাৰণে ইয়াৰ মূল প্ৰধান উদ্দেশ্য হ'ব সৰ্বোচ্চ লাভ অৰ্জন কৰা। কিন্তু কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতিৰ সকলো সিদ্ধান্ত কোনে গ্ৰহণ কৰে? কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতিৰ সকলো সিদ্ধান্ত গ্ৰহণ কৰে চৰকাৰে আৰু সেইকাৰণে চৰকাৰে সদায় কিহৰ ওপৰত গুৰুত্ব দিয়ে? জনসাধাৰণৰ সৰ্বাংগীন সৰ্বোচ্চ কল্যাণৰ ওপৰত গুৰুত্ব দিয়ে। আৰু বজাৰ অৰ্থনীতিয়ে যিহেতু লাভৰ ওপৰত গুৰুত্ব দিয়ে গতিকে ইয়াত কম্পিটিশ্যনটো প্ৰতিযোগিতাটো কি হয়? তীব্ৰ হয়। আৰু কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতিত যিহেতু সকলোবোৰ সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰে আৰু জানা মানে প্ৰেক্টিকেলি চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্তবিলাকত ব্যক্তিগত খণ্ডৰ তুলনাত কম্পিটিশ্যনৰ প্ৰতিযোগিতাৰ ভাৱটো সদায় কি হয়? কম হয়। গতিকে এইবিলাক আছিল বজাৰ অৰ্থনীতি আৰু কেন্দ্ৰীয় পৰিকল্পিত অৰ্থনীতিৰ মূল বিষয় আৰু প্ৰধান পাৰ্থক্য। তোমালোকে কিতাপত চাবা, চাই পেলাই যিখিনি বুজি পোৱা ক'বা আৰু যিখিনি বুজি নোপোৱা সেইখিনিও ক'বা যে ছাৰ এইখিনি বুজি পাইছোঁ দিয়ক ভাল লাগিছে, আৰু যদি কিবা প্ৰব্লেমছ আছে বুজি পোৱা নাই তেতিয়াহ'লে সেইখিনিও ক'বা। চ' আজি মই তোমালোকক আমাৰ ফাৰ্ষ্ট ইয়েৰৰ যিখিনি টপিক আছিল সেইখিনি মানে চিলেবাছ আছিল সেইখিনি দেখুৱাই দিলোঁ আৰু ফাৰ্ষ্ট ইয়েৰৰ যিখিনি মই আজি এক্টিভিটি ষ্টাৰ্ট কৰিছোঁ তোমালোকক পৰ্যায়ক্ৰমে আমি বেলেগ টপিকবিলাক বেলেগ অধ্যায়বিলাক ষ্টাৰ্ট কৰিম। আজি ইন্ট্ৰডাকশ্যনেৰী প্ৰাৰম্ভণিখিনিত কি দেখুৱালোঁ যে প্ৰাৰম্ভণিক বিষয়খিনিত কি টপিক থাকে আজি দেখুৱাই দিলোঁ। আৰু আছে টপিক যিবিলাক তোমালোকক মই নেক্সট ক্লাছত দেখুৱাম। ধন্যবাদ।